নমস্কাৰ ষ্টুডিঅত মই প্ৰিয়াংকা মানকাছাৰ ভাৰত বাংলা সীমান্তত গুলীচালনা ঘটনা সংঘটিত হৈছে সুৰাং গৰু সৰবৰাহকাৰীলৈ বিএছএফৰ গুলি বিএছএফৰ গুলিত নিহত হৈছে এটা সুৰাং গৰু সৰবৰাহকাৰী নিহত সুৰাং গৰু সৰবৰাহকাৰীটো হৈছে ফারুক মিয়া পুনৰ জনায়েছো সৰবৰাহকাৰীলৈ বিএছএফৰ গুলি সীমান্তত সংঘটিত হৈছে গুলীচালনা ঘটনা সুৰাং গৰু সৰবৰাহকাৰীলৈ বিএছএফৰ গুলি আৰু বিএছএফৰ গুলিত নিহত হৈছে এটা সুৰাং গৰু সৰবৰাহকাৰী নিহত সুৰাং গৰু সৰবৰাহকাৰীটোৰ নাম হৈছে ফারুক মিয়া মানকাছাৰ ভাৰত বাংলা সীমান্তত গুলীচালনাৰ ঘটনা সংঘটিত হৈছে আৰু এটা গৰু সৰবৰাহকাৰী নিহত হৈছে আমি ফোনত কথা পাতিম আমাৰ সাংবাদিক সাজান আলী হৈতে সাজান ঘটনা সন্দৰ্ভত আপোনাৰ হাতত থকা তথ্য কি আছে জানিব বিচাৰিছো নিশ্চিতভাৱে এটা কথা কব লাগিব যে যোৱা নিশা মানকাছাৰ যে গধূলি গাঁও আছে গধূলি গাঁও ভাৰত বাংলা সীমান্তত ৰাতিপুৱা প্ৰায় পাঁচটা বজাত বিএছএফৰ গুলীত নিহত এজন সৰবৰাহকাৰী সেই সৰবৰাহকাৰীজন ভাৰত বাংলাৰ যে সীমান্ত আছে কাইটিয়া তাৰৰে গৰু পাৰ কৰিবলৈ যাওঁতে কিন্তু বিএছএফৰ গুলীত নিহত হয় বুলি জানিব পৰা গৈছে নিশ্চিতকৈ এটা কথা ক'ব লাগিব যে সৰবৰাহকাৰীজনক গুলী কৰাৰ বিপৰীতে তিনিটাকৈ গৰু ইতিমধ্যে আটক কৰিছে আটক কৰাৰ পিছতে সৰবৰাহকাৰীজনৰ যি সহযোগী কেইজন আছিল সহযোগী কেইজনে গুৱাহাটী চিকিৎসালয়লৈ লৈ যোৱাৰ পথত কিন্তু আধা বাটতে তেওঁৰ মৃত্যু হয় মৃত্যু হয় কিন্তু এতিয়ালৈকে মানকাছৰ আৰক্ষী আৰু বিএছএফৰ তদন্ত ইতিমধ্যে অব্যাহত আছে যদিও কিন্তু এতিয়ালৈকে সৰবৰাহকাৰী মৃত্যুদণ্ড সমজাই দিয়া নাই আৰক্ষীক হয় কেইজন লোক আছিলে গৰু সৰবৰাহকাৰী কেইজন আছিলে ইতিমধ্যে এজনৰ মৃত্যু হৈছে বাকী কেইজনক আটক কৰিছে নেকি নাই নাই এতিয়ালৈকে এজন নিহত হৈছে আৰু দুই তিনিজনমান আছিল যদিও সিহঁতে পলাই যাবলৈ সক্ষম হৈছে আচ্ছা ধন্যবাদ জনাইছো শ্বাহজাহান ইফালে দবকাত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে ফৰলেনযুক্ত 27 নং ৰাষ্ট্ৰীয় ঘাইপথত দুৰ্ঘটনা সংঘটিত হৈছে দুৰ্ঘটনাটোত শিশু মহিলাসহ নিহত হৈছে তিনিজনকৈ লোক গুৰুতৰভাৱে আহত ছয়জন হৈছে আৰু তেওঁলোকক ইতিমধ্যে চিকিৎসালয়ত ভৰ্তি কৰা হৈছে দবকাৰ ভৈলগুৰি পাৱাৰ গ্ৰিডৰ সন্মুখত এই দুৰ্ঘটনাটো সংঘটিত হৈছে আৰু দুৰ্ঘটনাত নিহত আৰু আহতসকলৰ উদ্ধাৰ এতিয়াও পৰিচয় হোৱা নাই নিয়ন্ত্ৰণ হেৰুৱাই ৰেলিঙত খুন্দা মাৰে ইন'ভা বাহনখনে এম্বুলেন্স ঘটনাস্থলীত পলমকৈ উপস্থিত হোৱাৰ অভিযোগ কৰিছে স্থানীয় লোকসকলে আৰু ৰাইজৰ সহযোগত অন্য গাড়ীৰে আহতক চিকিৎসালয়লৈ প্ৰেৰণ কৰা হয় এই বিষয়ে আমাৰ লগত ফোনত সংযুক্ত হৈছে আব্দুল হাকিম আব্দুল হাকিম আপোনাৰ পৰা ঘটনা সন্দৰ্ভত জানিব বিচাৰিম ইতিমধ্যে কেইবাজনো লোক নিহত হৈছে আৰু কেইবাগৰাকীও আহত হৈছে গতিকে জানিব বিচাৰিছো প্ৰথমতে আহতসকলৰ অৱস্থা বৰ্তমান কেনেকুৱা হয় প্ৰিয়ংকা এক মৰ্মান্তিক দুৰ্ঘটনা বুলি ক'ব লাগিব ভয়ংকৰ দুৰ্ঘটনা খন্তেক সময় পূৰ্বে ইন'ভা এখন বাহন গুৱাহাটী এয়াৰপৰ্টৰ পৰা নিজ ঘৰলৈ মোৰাজাৰ অঞ্চলৰ নিজ ঘৰলৈ আহি আছিলে আৰু ডিভাইডাৰত খুন্দা মাৰি নিয়ন্ত্ৰণ হেৰুৱাই হয়তো ট্ৰাক এটা ক্ৰছিং কৰোঁতে এই ভয়ংকৰ দুৰ্ঘটনা অৱলোড কৰোঁতে এই দুৰ্ঘটনা সংঘটিত হয় আৰু থিতাতে চাৰিজনকৈ শিশু মহিলাসহ চাৰিজনকৈ লোক নিহত হোৱাৰ লগতে আৰু পাঁচজন লোক গুৰুতৰভাৱে আহত হৈছে দবকা প্ৰাথমিক চিকিৎসালয়ত আহত লোকসকলক চিকিৎসা প্ৰদান কৰি উন্নত চিকিৎসাৰ কাৰণে হোজাই হামলৈ ভৰ্তি কৰা হৈছে আৰু এই মৰ্মান্তিক দুৰ্ঘটনাত হোজাই জিলাত ব্যাপক চাঞ্চল্যৰ সৃষ্টি হৈছে সৃষ্টি কৰিছে হয় এতিয়া বৰ্তমান তেওঁলোকৰ অৱস্থা আপুনি জানিব পাৰিছে কেনেকুৱা আছে হয় বাকী পাঁচজনৰ অৱস্থা অতি সংকটজনক বুলি জানিব পৰা হৈছে চালক যিগৰাকী চালক হেলাল আহমেদ নামৰ চালকজনে ইন'ভা গাড়ীখন চলাই লৈ আহিছিলে আৰু হেলালৰ নিজা গাড়ী হয়তো ভাড়াত লৈ গৈছিলে আহোঁতে এই ভয়ংকৰ দুৰ্ঘটনা হৈছে হেলাল গাড়ী চালকৰ অৱস্থা সংকটজনক বুলি জানিব পৰা গৈছে আৰু প্ৰত্যক্ষখিনি কোৱা মতে এখন ট্ৰাক অভাৰলোড কৰি যাওঁতে এই ভয়ংকৰ দুৰ্ঘটনাটো সংঘটিত হয় আৰু ডিভাইডাৰত খুন্দা মাৰি এই পৰিৱেশৰ সৃষ্টি হয় আৰু ঘটনাস্থলীত এম্বুলেঞ্চ বাহনো পলমকৈ যোৱাৰ কাৰণে কেইবাজন লোক থিতাতে মৃত্যু হোৱা বুলি একাংশ লোকে অভিযোগ কৰিছে আৰু এই ঘটনাই সঘনাই দবকা অঞ্চলত ফৰলেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথত সঘনাই দুৰ্ঘটনা হোৱাত সচেতন লোকৰ মাজতে ব্যাপক চিন্তা চৰ্চা আৰম্ভ কৰিছে
আৰম্ভ হৈছে। হয়, ধন্যবাদ জনাইছো আব্দুল। তেজপুৰৰ মটৰ ওয়ার্কশপৰ ডকাইতি কাণ্ডত জড়িত 10 জনক গ্রেফতার কৰা হৈছে। অসমৰ বিভিন্ন ঠাইৰ লগতে ডিমাপুৰ পাছিঘাটৰ গ্রেফতার হৈছে ডকাইতক গ্রেফতার কৰিছে। ইতিমধ্যে পাছিঘাটৰ পৰা আৰু ডিমাপুৰৰ পৰা ডকাইতকেজনক শোণিতপুৰ আৰক্ষীয়ে গ্রেফতার কৰে 10টা দুৰ্ধৰ্ষ ডকাইত। ডিমাপুৰ পাছিঘাট জুনাই মৰিগাঁও তেজপুৰৰ পৰা গ্রেফতার কৰা হয় ডকাইতক। উদ্ধাৰ কৰিছে চুৰি হোৱা বিভিন্ন সামগ্ৰী লগতে 5খনকৈ বলেৰো পিকআপ বাহনো। 8 এপ্ৰিলত ডেকাৰ গাঁৱত হৈছিল ডকাইতি কাণ্ড আৰু ডকাইতি কাণ্ডত জড়িত আছিল ওয়ার্কশপৰ নিৰাপত্তা ৰক্ষী। 30,000 টকাৰ আগধন লৈছিল ওয়ার্কশপৰ নিৰাপত্তা ৰক্ষীয়ে। বেবেজিয়া থানাৰ অসি নিলম্বন প্ৰত্যাহাৰ কৰা হৈছে। তেজপুৰ সদৰ থানাৰ অসিৰো নিলম্বন প্ৰত্যাহাৰ কৰা হৈছে। ডকাইতি কাণ্ডৰ বাবে নিলম্বন কৰা হৈছিল এই বিষয়া দুগৰাকীক। লোকে আমি 4টা গাড়ী উদ্ধাৰ কৰিছিলোঁ, সেয়া আমাৰ সন্ধান আৰু আগবাঢ়িছে, যাৰ ফলত আমি আৰু 2টা গাড়ী 6 আৰু 7 তাৰিখৰ ভিতৰত যিমান 5টা গাড়ী ডাকেতি হৈছিলে গোটেইকেইটা 5টা, আৰু তাৰ বাহিৰে আৰু এটা যিটো আমাক ৰিপৰ্ট কৰা হোৱা নাছিল কিবা কাৰণত মাৰ্চ মাহত, সেইটোৱে আমি উদ্ধাৰ কৰিবলৈ সক্ষম হৈছোঁ। যোৱা 2 দিন পূৰ্বেলৈকে আমি 6জন মানুহক আমি গ্ৰেপ্তাৰ কৰিছিলোঁ, সেও সংখ্যা অতিক্ৰম কৰি এতিয়া 10জন মানুহক আমি ধৰিছোঁ। গোটেইকেইটা তাত ইনভল্ভ আছিল। উল্লেখনীয় বস্তু যে তাত থকা এজন ছিকিউৰিটি গাৰ্ডো ইনভল্ভ আছিলে। তেওঁলোকক আগৰ পৰাই 30,000 টকা এডভান্স লৈ পেলাই ডেকেতিৰ ভাগ তেওঁলোকক নিমন্ত্ৰণ দিছিল। এই বিষয়ে সবিশেষ আমাক জনাব। ফোন লাইনত সংযুক্ত হৈছে আমাৰ তেজপুৰৰ সাংবাদিক হেমন্ত কুমাৰ নাথ। হেমন্ত, আপোনাৰ পৰা জানিব বিচাৰিছোঁ, ইতিমধ্যে ক'ব লাগিব শোণিতপুৰ আৰক্ষী বৃহৎ সফলতা, ইতিমধ্যে ডকাইত কেইবাজনকো আটক কৰিবলৈ সক্ষম হৈছে আৰক্ষীয়ে, আৰু নিৰাপত্তা ৰক্ষী এজন জড়িত আছিল বুলি জানিব পৰা গৈছে। হয় প্ৰিয়ংকা, অতি এক চাঞ্চল্যকৰ ডকাইতি কাণ্ড সংঘটিত হৈছিলে যোৱা 8 এপ্ৰিলৰ নিশা তেজপুৰ ডেকাগাঁওস্থিত যি অশোক মটৰ্ছৰ ৱৰ্কশ্বপত। আৰু তাৰপিছতেই শোণিতপুৰ আৰক্ষীয়ে তৎপৰতাৰে তেওঁলোকে তদন্ত প্ৰক্ৰিয়া অব্যাহত ৰাখে। আৰু শোণিতপুৰ সদৰ অতি উপ আৰক্ষী অধীক্ষক লুই তালুকদাৰ নেতৃত্বত এটা আৰক্ষী দলে বিগত এইকেইটা দিনত অভিযান চলাই সফলতা অৰ্জন কৰিবলৈ সক্ষম হৈছে। আৰু যি 5খনকৈ বলেৰো পিকআপ বাহন ডকাইতৰ দলে লৈ উদ্ধাৰ হৈছিল, সেই আটাইকেইখন বাহন ইতিমধ্যে আৰক্ষীয়ে উদ্ধাৰ কৰিছে। আৰু লগতে বিগত মাহতো আন এখন বাহনো সেই ৱৰ্কশ্বপৰ পৰা ডকাইতৰ দলে লৈ গৈছিল, সেইখন বাহনো ইতিমধ্যে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে। আৰু শোণিতপুৰ আৰক্ষী অধীক্ষক ডাক্তৰ ধনঞ্জয় পৰশুৰাম ঘনগতে আমাক জানিবলৈ দিয়া মতে এই মুহূৰ্তলৈকে সমগ্ৰ ডকাইতি কাণ্ডত জড়িত 10জনকৈ ডকাইতৰ দলক কৰায়ত্ব কৰিবলৈ সক্ষম হৈছে। আৰু ক'ব লাগিব ডিমাপুৰ, মৰিগাঁও, হোজাই, পাছিঘাট আৰু তেজপুৰ, তেজপুৰৰ বৰঘাট, এই অঞ্চলৰ আছিলে ডকাইতত জড়িত এই 10জনকৈ লোক। আৰু এইখিনিতে প্ৰিয়ংকা আমি ক'ব বিচাৰিম আৰক্ষী ভাষ্য অনুসৰি, কিয়নো তদন্তত পোহৰলৈ আহিছে যি 2জন নিৰাপত্তাৰক্ষী সেইদিনা নিশা ডকাইতি কাণ্ডৰ সময়ত তেওঁলোক আছিল নিৰাপত্তা জড়িত হৈ, আৰু তাৰে যিজন 2জন নিৰাপত্তাৰক্ষী আছিল আৰু তাৰে এজনক এই ডকাইতিৰ সমগ্ৰ কাণ্ডৰ লগত তেওঁ জড়িত হৈ আছিল। তেওঁই মাষ্টাৰ মাইণ্ড হিচাপে আছিল, কিয়নো তেওঁ ডকাইতৰ দলটোৰ পৰা আগধন হিচাপে 30,000 টকা লৈছিল বুলি ইতিমধ্যে আৰক্ষী ভাষ্যত পোহৰলৈ আহিছে। গতিকে 30,000 টকা আগধন লৈ তেওঁলোকে এখন নাটক ৰচিছিল আৰু সেই তেওঁলোক বান্ধি থোৱা অৱস্থাত পুৱতি নিশা যিহেতু উদ্ধাৰ কৰা হৈছিল। আৰু পৰৱৰ্তী সময়ত শোণিতপুৰ আৰক্ষীয়ে অতি তৎপৰতাৰে তদন্ত প্ৰক্ৰিয়া আৰম্ভ কৰে আৰু যি 5খনকৈ বলেৰো পিকআপ বাহন চুৰি হৈছিল সেয়া আটাইকেইখন বাহন উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে। আৰু ইয়াৰ লগত জড়িত যি 10জনীয়া ডকাইত দল, সেই 10জনীয়া ডকাইত দলকো কোৱাৰেণ্টাইন কৰিবলৈ সক্ষম হৈছে। প্ৰজ্ঞা, হয়, ধন্যবাদ জনাইছো হেমন্ত। প্ৰাক্তন মন্ত্ৰী বিনোদ গোৱালাৰ মৃত্যু হৈছে। জি এম চি এছত শেষ নিশ্বাস ত্যাগ কৰে গোৱালে। দীৰ্ঘদিন ধৰি চিকিৎসাধীন হৈ আছিল জি এম চি এছত। অগপৰ কাৰ্যকালত সীমান্ত উন্নয়ন মন্ত্ৰী আছিল গোৱালা। সৰুপথাৰৰ প্ৰাক্তন বিধায়ক আছিল বিনোদ গোৱালা। আজি হেপাহৰ ৰঙালী বিহুৰ উৰুকা, আৰু উৰুকা উপলক্ষে মৰিগাঁৱৰ এজাবাৰীৰ কৰ্দৈ বিলত অনুষ্ঠিত হ'ল সমূহীয়া মাছ ধৰা প্ৰথা। উৰুকাৰ নিশা সকলোৱে একেলগে এসাঁজ খোৱাৰ হেপাহ বুকুত বান্ধি বিলত নামিল শত সহস্ৰজন লোক। হাতে হাতে জাল, জুলুকি, হকা পল লৈ মাছ ধৰা সঁজুলি লৈ মাছ মাৰিবলৈ নামিল মৰিগাঁও জিলাৰ বিভিন্ন প্ৰান্তৰ পৰা অহা জাতি বৰ্ণ ধৰ্ম নিৰ্বিশেষে সকলো স্তৰৰ লোকসকল। কোনোবাই যদি মাছ মাৰিছে, কোনোবাই তাৰ মাজতে জুৰিছে বিহু, আৰু এক অনন্য পৰিৱেশ এতিয়া বিৰাজ কৰিছে মৰিগাঁৱৰ এজাবাৰীৰ কৰ্দৈ বিলত।
কিছু সময় পিছতে আৰম্ভ হ'ব চিটি 18 আৰু চিটি 18ত বাছক বনীয়া খবৰৰ মেট মৰা সম্ভাৰ কি আছে আজি চিটি 18ত হেডলাইনছত কি আছে নিউজ ৰুমৰ পৰা সবিশেষ জনাব আমাৰ সাংবাদিক কৃপা জলাসপক্ষে নিশ্চয় প্ৰিয়ংকা আৰু মই উপস্থিত আছোঁ এতিয়া বৰ্তমান নিউজ ৰুমৰ পৰা দেখুৱাওঁ সমগ্ৰ পৰিৱেশ যিহেতু বিহু আহিছে আৰু আজি উৰুকাৰ দিনাখন সকলোতে উভয়নতি হৈছে দীঘলতি মাখিলতি মাখিয়তী আৰু তেনেধৰণে ব্যস্ততা বৃদ্ধি পাইছে আমাৰ ভিডিঅ' এডিটৰ ওচৰলৈ আহিছোঁ প্ৰথমতে বঞ্জিতা আপুনি কোনটো আমাৰ চাব পাৰিব চিটি 18ত বিশেষত্ব কোনটো খবৰ চাব পাৰিব আজি দৰ্শকে জানিব বিচাৰিম বিহু ৰঙালী বিহু আৰু ৰঙালী বিহুত সকলোৱে ছুটি পায় কিন্তু এইবাৰ কিছু অলপ ব্যতিক্ৰম হৈছে ৰাজনৈতিক নেতা মন্ত্ৰী বিধায়কে ছুটি নাপায় এবাৰ মানে পৌৰ নিগম ইলেকশ্যনৰ কাৰণে সবিশেষ আছে আমাৰ এই দিশত মানে সেই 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 ভিডিঅ'টো আপুনি এডিট কৰিছে মই ভাস্কৰ দাৰ ওচৰলৈ আহিম ভাস্কৰ দা কোনটো ভিডিঅ' এডিট কৰি আছে আপুনি মই মানে আজি গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত যিটো হস্পিটেলত আজি এটা কিডনেপ কেছ হৈছিলে সেই কিডনেপ সাতমহীয়া শিশু এটা কিডনেপ কৰিছিলে সেইটো সন্দৰ্ভত নিউজ এটা মই এডিটিং কৰি আছোঁ আৰু যিটো ছাত্ৰীবাৰীত আজি কিছুদিন আগতে ডকাইতি ঘটনা এটা হৈছিলে তাৰে মূল মাষ্টাৰ মাইণ্ড যিজন আছিল তাক আজি মঙলত গুলিয়াই নিহত কৰিছে সেই নিউজটো মোৰ হাতত আছে সেই নিউজটো আপুনি এডিট কৰিছে অতিকৈ শোকাবহ পিতৃৰ কোলাৰ পৰাই এই সন্তানটিক লৈ গুচি গ'ল উমলাই থকাৰ সময়তে তাৰ পৰা লৈ গুচি গ'ল সেয়া এটা সঁচাকৈ পৰিতাপৰ কথা সেই বিষয়ে চিটি 18ত জানিব পাৰিম মুকুন্দ মাধৱ দেউক আছে আমাৰ সৈতে মুকুন্দ মাধৱ দেউক কোনটো খবৰ থাকিব বিশেষত স্থান পাব আজি চিটি 18ত আপোনাৰ পৰা জানিম কৃপাজল বহুকেইটা খবৰ আছে প্ৰথমতে ক'ব বিচাৰিছোঁ যে এজন কংগ্ৰেছৰ নিলম্বিত বিধায়কে কৈছে যে অথ বছৰে কংগ্ৰেছে যিমান উন্নয়ন কৰিছিল সংখ্যালঘুসকলৰ প্ৰতি তাতকৈ কিন্তু বিজেপিয়ে বহুত বেছি উন্নয়ন কৰিছে আৰু তেওঁৰ লগতে কৈছে যে কংগ্ৰেছে বিজেপিৰ ভয় দেখুৱাই মুছলমানৰ পৰা তেওঁলোকে সুবিধা লৈ আছে এনেকুৱা ধৰণৰ কিছুমান বিস্ফোৰক মন্তব্য কৰিছে নিলম্বিত বিধায়ক বুলি যিহেতু কৈছে এইটো গমে পাইছে শ্ৰীমান আলী আৰু তেওঁ কি কি অভিযোগ আনিছে এই সন্দৰ্ভত থাকিব দ্বিতীয়তে ইতিমধ্যে ভাস্কৰে কৈছে যে GMCSEৰ ওচৰৰ পৰা এটা শিশু অন্তৰ্ধান হৈছে ৰহস্যজনক ঘটনা কেনেকৈ কি হ'ল আমি সবিশেষ জনাম লগতে এটা ডকাইতৰ বুকুত গুলি ক'ত হ'ল কেনেকৈ হ'ল কিয় হ'ল সবিশেষ চিটি 18ত থাকিব পাৰিব বহুত ধুনীয়াকৈ আৰু সকলোতে ছাছপেঞ্চ আছে গোটেইকেইটা খবৰতে নৱজিৎ ভাগৱতী আছে আমাৰ সৈতে জ্যেষ্ঠ সাংবাদিকগৰাকী মাতৃৰ সৈতে কথা পাতিম নৱজিৎ দা কোনবোৰ খবৰ থাকিব ইতিমধ্যে কেইবাটাও খবৰৰ কথা জনাইছে খবৰ থাকিব কেইবাটাও ক্ৰাইমৰ খবৰ আছে আজি শেহতীয়াকৈ খবৰ এটা আহিছে আটাইতকৈ গুৰুত্বপূৰ্ণ খবৰ যে নুনমাটিত ডেড বডি এটা উদ্ধাৰ হৈছে এই যোৱা বিগত কিছুদিন ধৰি গুৱাহাটীৰ এটাৰ পিছত এটা ডেড বডি অৰ্থাৎ মৃতদেহ ওলাইয়ে আছে আৰু শেহতীয়াকৈ কিছু সময় পূৰ্বে খবৰ আহিছে যে নুনমাটিত এটা ডেড বডি উদ্ধাৰ হৈছে মৃতদেহটো এটা নলাত ওপঙি আছে তাৰ ডেড বডি কি কথা বাৰ্তা আমাৰ ৰিপৰ্টাৰ তালৈকে গৈ আছে তাৰ পৰা আমাক লাইভ বা ফোন যোগেৰে দেখুৱাব বা জনাব আমাক সবিশেষ খবৰ 4:55 চিটি 18ৰ এই বিষয়ে আপোনালোকে পাব সবিশেষ খবৰ কিন্তু আৰু এটা খবৰ এটা অতি গুৰুত্বপূৰ্ণ খবৰ আছে যে শ্বেৰমান আলী এটা খুব গুৰুত্বপূৰ্ণ কথা কৈছে যে 2011 চনত অসমৰ মুছলমান ধৰ্মাৱলম্বী লোকসকলক মাতৃভাষা বাংলা লিখিবলৈ বিশেষত মিয়া লোকসকলক মাতৃভাষা বাংলা লিখিবলৈ কোনে উচতনি দিছিল কোন ৰাজনৈতিক নেতাই উচতনি দিছিল সেই কথা তাত উল্লেখ কৰিব এটা আছে আমাৰ চিটি 18ত পাব চাই থাকিব কি আছে আৰু বিতং খবৰ বিতৰ্কিত মন্তব্য কেইবাটাও আছে ইতিমধ্যে ৰাজনৈতিক প্ৰেক্ষাপটত তোলপাৰ লগা খবৰ আছে সৌৰভ আপোনাৰ ওচৰলৈ আহিছোঁ ব্ৰেকিং ডেস্কত আছে সৌৰভ কেনেকুৱা ধৰণৰ এই মুহূৰ্তত অহা কিবা খবৰ আছে বা তোলপাৰ লগা কিবা খবৰ উৰুকাৰ দিনটো আজি এটা শোকাবহ দুৰ্ঘটনা সংঘটিত হৈছে দবকাত এইটো এক্সিডেণ্টত শিশুসহ 3জনৰ মৃত্যু হৈছে আৰু 6জন গুৰুতৰ বেয়া হৈছে বৰ্তমান এইটো এটা খবৰ আছে খবৰ আছে আৰু তেনেকুৱা বহু খবৰ থাকিব অসীম বৰাৰ ওচৰলৈ আহিছোঁ অসীম বৰা বহুকেইটা খবৰ আছে ইতিমধ্যে বহুত খবৰ আমাৰ সতীৰ্থসকলে দিছে যে কি কি খবৰ আছে তাৰ উপৰিও আজি এই মুহূৰ্তত আমাৰ হাতলৈ যিখিনি খবৰ আহিছে তাৰ ভিতৰত এতিয়া গুৱাহাটী মহানগৰীত আকৌ এটা ডেড বডি উদ্ধাৰ হৈছে সেই কাৰ ডেড বডি কেনেকৈ উদ্ধাৰ হ'ল আৰু কিয় এই ঘটনাবিলাক সংঘটিত হৈছে এই ধৰণৰ আমি আজি তথ্য সম্বলিত আমি এটা বাতৰি পৰিৱেশন কৰিম তাৰোপৰিও GMCত যিটো শিশু নিৰুদ্দেশ হোৱা আজি পুৱাৰ পৰা শিশু নিৰুদ্দেশ হ'ল সেই ঘটনাটোৰ শেহতীয়া আপডেট কি আছে আচলতে শিশুটোক কোনে নিলে সেই মহিলাগৰাকী কোন আছিল বা আৰক্ষীয়ে কি কয় সেই ধৰণৰ সমগ্ৰ তথ্য আমি আমাৰ চিটি 18ত দিম ইতিমধ্যে আৰক্ষী আয়ুক্তগৰাকীয়েও কৈছে ক্ৰাইম ৰেট যথেষ্ট পৰিমাণে বৃদ্ধি পাইছে বুলি তেওঁ ইতিমধ্যে জনাইছে কিন্তু সেয়া কম কৰিবৰ বাবে চেষ্টা অব্যাহত ৰাখিছে প্ৰিয়ংকা ধন্যবাদ জনাইছোঁ এয়া আছিলে নিউজ ৰুমৰ পৰা কৃপাঞ্জল সবিশেষ জনাইছে এতিয়া কিছু সময় পিছতে আৰম্ভ হ'ব চিটি 18 আৰু চিটি 18ত আজি বিশেষ খবৰ কি আছে গুৰুত্বপূৰ্ণ খবৰ কি আছে এই সবিশেষ জনালে নিউজ ৰুমৰ পৰা আৰু ইয়াৰ লগে লগে সময় হৈছে এতিয়া বাতৰিৰ পৰা বিদায় লোৱাৰ নমস্কাৰ